নমস্কার এটা গুরুত্বপূর্ণ বিষয় লৈ আপোনালোকৰ মাজলৈ আহিছো অসমৰ বৰেণ্য কবি নীলমণি ফুকনদেৱৰ এটা লেখা এই লেখাটো অসমৰে এখন মেগাজিনত প্ৰকাশ হৈছে আন এজন লোকৰ নামত অসমতে সুৰ হৈছে নীলমণি ফুকনৰ এটা গুৰুত্বপূৰ্ণ লেখা এই কথা পোহৰলৈ আহিছে শেহতীয়া কৈ আমি আপোনালোকক জনাব বিচাৰিম যে কুম্ভিলক বৃত্তিত নামিছে গুৱাহাটী মহাবিদ্যালয়ৰ এজন অধ্যাপক ভূগোল বিভাগৰ অধ্যাপক ডক্টৰ শফিকুৰ ৰহমান গুৱাহাটী মহাবিদ্যালয়ৰ তেখেতৰ সম্পাদনত প্ৰকাশ পোৱা এখন ISBN গ্ৰন্থত প্ৰকাশ হৈছে ত্ৰিদীপ দত্ত জনৈক ত্ৰিদীপ দত্ত নামৰ এজন ব্যক্তিৰ নামত প্ৰকাশ পাইছে বিশিষ্ট কবি নীলমণি ফুকনদেৱৰ এটা অতি গুৰুত্বপূৰ্ণ লেখা 2022 চনত এই লেখাটো পুনৰ মুদ্ৰণ হৈছিলে পূৰ্বায়ন প্ৰকাশনে প্ৰকাশ কৰা তথা ডক্টৰ হীৰেণ গোহাঁইদেৱে সম্পাদনা কৰা সাগৰ তলিৰ শংখ নামৰ এখন গ্ৰন্থ আছে সেই গ্ৰন্থখনত তেখেতৰ এটা লেখা প্ৰকাশ হৈছিলে সেই লেখাটো পুনৰ প্ৰকাশ হৈছিলে এই বহু পূৰ্বে ইয়াৰ প্ৰকাশ হৈছিল যদিও 2022 চনত ইয়াৰ পূৰ্বায়ন প্ৰকাশনে পুনৰ মুদ্ৰণ কৰিছিল গ্ৰন্থখন আৰু সেই গ্ৰন্থখনত থকা এটা গুৰুত্বপূৰ্ণ বিশিষ্ট কবি নীলমণি ফুকনদেৱৰ এটা লেখা হুবহু অবিকল ৰূপত ছপা কৰা হৈছে ত্ৰিদীপ দত্ত নামৰ এজন ব্যক্তিৰ নামত আৰু সেইখন হৈছে গুৱাহাটী কলেজৰ ভূগোল বিভাগৰ অধ্যাপক ডক্টৰ শফিকুৰ ৰহমানৰ সম্পাদনাত আমি আপোনালোকক দেখুৱাম ফ্ৰেম নামৰ এখন এই মেগাজিনখন এই মেগাজিনখন ISBN নাম্বাৰ মেগাজিনখন প্ৰকাশ হৈছে জাৰ্নেল এখন আৰু ইয়াত হুবহু বিশিষ্ট কবি নীলমণি ফুকনদেৱৰ এটা লেখা ত্ৰিদীপ দত্ত নামৰ লোকজনৰ নামত প্ৰকাশ পাইছে কবি নীলমণি ফুকনদেৱৰ সুমথিৰা বৰণীয়া এটা কণ্ঠস্বৰ ফেডৰিকো গাৰ্থিয়া লৰকা তেওঁৰ জীৱন আৰু এটি টোকা এই লেখাটো প্ৰকাশ পাইছিলে হীৰেণ গোহাঁই সম্পাদিত সাগৰ তলিৰ শংখ নামৰ গ্ৰন্থখনত আৰু সেই গ্ৰন্থখনত ডক্টৰ হীৰেণ গোহাঁইৰ দৰেও লোকেও তেওঁ নিজেই উল্লেখ কৰিছে তাত লিখা আছিল যে এই লেখাটো কবিৰ অবিকল লেখাত প্ৰকাশ কৰা হৈছে আৰু কবিৰ লেখাৰ ওপৰত কোনো ধৰণৰ হাত ফুৰোৱা নাই তাৰপিছতো তেওঁ নিজে ধৃষ্টতা কৰা নাই হীৰেণ গোহাঁইৰ দৰে এজন ব্যক্তিয়ে ধৃষ্টতা কৰা নাই কবিৰ লেখাত হাত ফুৰাবলৈ তাৰ বিপৰীতে কিন্তু এই লেখাটো চুৰ কৰি ডক্টৰ শফিকুৰ ৰহমান নামৰ ভূগোল বিভাগৰ অধ্যাপক তেওঁ গুৱাহাটী মহাবিদ্যালয়ৰ অধ্যাপক তেওঁৰ সম্পাদনাত প্ৰকাশ পোৱা ফ্ৰেম নামৰ এই মেগাজিনখনত ত্ৰিদীপ দত্ত নামৰ লোকজনৰ নামত প্ৰকাশ কৰিছে ত্ৰিদীপ দত্তৰ নামত প্ৰকাশ কৰিছে লেখাটো আৰু এই যি কুম্ভিলক বৃত্তি এই কুম্ভিলক বৃত্তি কেৱল এয়াই নহয় শফিকুৰ ৰহমানৰ বিৰুদ্ধে আহিছে বহুকেইটা গুৰুতৰ অভিযোগ কবি নীলমণি ফুকনদেৱৰ এই যি বিখ্যাত লেখা এই লেখা তেওঁ অবিকল ৰূপত কেনেধৰণে ছপা কৰিলে তাত কোনো ধৰণৰ কথা উল্লেখ কৰা নাছিল বা কবিৰ নামো তাত লিখা নাছিলে নীলমণি ফুকনদেৱৰ কথাও তেওঁ না কৃতজ্ঞতা স্বীকাৰ কৰিছিল বা তেওঁ লিখিছিলে যে তেওঁৰ লেখাৰ আলম লৈ লিখা হৈছে এনেধৰণৰ কোনো প্ৰকাশ পোৱা নাছিলে ওলোটাই তেওঁ অবিকল ৰূপত ছপা কৰিছিলে কবি নীলমণি ফুকনৰ এই লেখাটো আৰু এই লেখাটো আমি দেখুৱাম আপোনালোকক আপোনালোকে আমাৰ স্ক্ৰীণত দেখিছে যে দুইখন গ্ৰন্থতে এখন সাগৰ তলিৰ শংখ এই গ্ৰন্থখন ডক্টৰ হীৰেণ গোহাঁইদেৱৰ সম্পাদনাত প্ৰকাশ হৈছিলে আৰু 2022 চনত ইয়াৰ পুনৰ মুদ্ৰণ হৈছিলে এই পুনৰ মুদ্ৰণ হোৱাৰ পিছত এই গ্ৰন্থখনত তেখেতৰ কবি নীলমণি ফুকনদেৱৰ লেখাটো আছে গতিকে ইয়াৰ পৰা অবিকল ৰূপত নি একেই লেখা ত্ৰিদীপ দত্তৰ নামত প্ৰকাশ কৰিছে ফ্ৰেম নামৰ জাৰ্নেলখনত আৰু ইয়াৰ আগভাগ লৈছে ইয়াৰ সম্পাদনাৰ দায়িত্বত আছে গুৱাহাটী কলেজৰ ভূগোল বিভাগৰ শফিকুৰ ডক্টৰ শফিকুৰ ৰহমান আৰু তেওঁৰ ইয়াৰ কপিৰাইটো আছে তেওঁৰ সকলো লেখকৰ সৰ্বস্বত্ব ৰাখিছে গ্ৰন্থখনৰ ডক্টৰ শফিকুৰ ৰহমানে কি কাৰণত কেনেকৈ কিয় এনেকুৱা এটা ডাঙৰ ভুল কৰিলে সেয়া কিন্তু এতিয়ালৈকে প্ৰকাশ কৰা নাই কাব্যৰক্ষী নীলমণি ফুকনৰ দৰে এজন ব্যক্তিৰ এজন মহান মণিকীৰ লেখা এনেধৰণে কুম্ভিলক বৃত্তিৰে তেওঁলোকে আনি ত্ৰিদীপ দত্তৰ নামত প্ৰকাশ কৰিছে তাৰপিছতো সম্পাদনা সমিতিয়ে গম নাপালে কি কাৰণত গম নাপালে আৰু ত্ৰিদীপ দত্ত যিজন আধুনিক ত্ৰিদীপ দত্ত আছে তেওঁ কিয় এই পন্থা বাছি ল'লে শফিকুৰ ডক্টৰ শফিকুৰ ৰহমান সম্পাদনা কৰিছে তেওঁ কিয় এই লেখাটো ইয়াত প্ৰকাশ কৰিবলৈ দিলে কেনেধৰণে তেওঁলোকে কি ভাবি পেলাই লেখা প্ৰকাশ কৰিলে এই কথা কিন্তু এতিয়ালৈকে ওলোৱা নাই এয়াই নহয় এনেকুৱা কেইবাটাও তেওঁলোকে চৌৰ্যবৃত্তিৰ আশ্ৰয় লৈছে আমি আপোনালোকক তথ্য সহকাৰে দিব বিচাৰিম বিশ্ববিখ্যাত নোবেল বিজয়ী অৰ্থনীতিবিদ
অমর্ত্য সেনের এটা লেখাও প্রকাশ পাইছে ফ্রেম নামৰ এই জার্নেল খন। আপনি জানি আচরিত হব যে 2001 চনত উৎকল ইউনিভার্সিটির হিস্ট্রিক্যাল রিসার্চ জার্নেলত এইখন জার্নেলত অমর্ত্য সেনের এটা লেখা প্রকাশ হয়েছিল। 2001 চনত তেওঁ লিখিছিল সেই লেখাটো, আর সকলোৱে জানে বিশ্ববিখ্যাত তেওঁ এজন অর্থনীতিবিদ, নোবেল বঁটা বিজয়ী। তেওঁ এই এই জার্নেলখনত তেওঁ সেই লেখাটো দিছিলে, আর সেই লেখাটো আছিলে মেনিফেসেস অফ জেন্ডার ইনইকুয়ালিটি। মেনিফেসেস অফ জেন্ডার ইনইকুয়ালিটি আপনাদের যদি গুগলত সার্চ করে তেনহলে ডক্টর অমর্ত্য সেনের নামত এই লেখাটো আপনাদের পাব। আর তারপর যদি আপনি এই যখন ফ্রেম প্রকাশ করেছে ডক্টর শফিকুর রহমান গুৱাহাটী মহাবিদ্যালয়ৰ ভূগোল বিভাগৰ তেওঁ অধ্যাপকৰ দৰে এটা বৃত্তিত থাকি তেওঁ চৌৰ্য বৃত্তিৰে যেনেধৰণে তেওঁ ডক্টৰ অমর্ত্য সেনৰ লেখা কাব্যশ্ৰী ভূঞা নামৰ তেওঁলোকে প্ৰকাশ কৰিছে এই মেগাজিনৰ। আপুনি লেখাটো যদি চাই গুগলত যদি আপোনালোকে চাৰ্চ কৰে তেনেহ'লে আপোনালোকে দেখা পাব যে অমর্ত্য সেনৰ যিটো লেখা আছিলে মেনিফেষ্টেচ অফ জেণ্ডাৰ ইনইকুৱেলিটি, এই লেখাটো অবিকল ৰূপত ইয়াত প্ৰকাশ পাইছে। আৰু ইয়াত প্ৰকাশ কৰিছে কাব্যশ্ৰী ভূঞা নামৰ জনক এগৰাকী মহিলাৰ নামত। গতিকে দেখা গ'ল যে অমর্ত্য সেনৰ লেখাও চুৰ কৰিবলৈ তেওঁলোকে এৰা নাই। বিশিষ্ট কবি কাব্যৰসী নীলমণি ফুকনদেৱৰ যি তত্ত্বগধুৰ লেখা, তেওঁৰ যি লিখনি, সেই লেখাক তেওঁলোকে অপমান কৰাই নহয়, তেওঁলোকে চৰ্যবৃত্তিৰে কোনো ধৰণৰ আগতীয়া পৰিয়ালৰ লোকৰ পাৰ্মিশ্যন নোহোৱাকৈ, অনুমতি নোহোৱাকৈ তেওঁলোকে গোপনে ইয়াত ছপা কৰিছিলে। এয়া কিয় হৈ আছে, কি কাৰণে হৈছে, আমি আপোনালোকক সকলো জনাম। কাৰণ কোনো এখন মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত আপুনি যদি অধ্যাপকৰ চাকৰিত জইন কৰিবলৈ যায় তেনেহ'লে আপোনাক প্ৰয়োজন হ'ব দুটাকৈ ISBN বা ISSN প্ৰকাশ হ'ব লাগিব। আপোনাৰ গৱেষণাধৰ্মী দুটা আপোনাৰ লেখা প্ৰকাশ হ'ব লাগিব, আৰু সেয়া ISBN বা ISSN প্ৰকাশ হ'ব লাগিব। তাৰ বিপৰীতে আপুনি যেতিয়া ইণ্টাৰভিউ দিবলৈ যাব অধ্যাপকৰ পদত, তেতিয়া 0.5 চাকৰিৰ বাবে তাত নম্বৰ পোৱা যায়। যদি দুটাকৈ গৱেষণাধৰ্মী লেখা থাকে ISBN কোনো জাৰ্নেলত যদি প্ৰকাশ হয় তেনেহ'লে তাৰ বিপৰীতে 0.5 নম্বৰকৈ পোৱা যায়। একেই কথা যদি আহে পদোন্নতিৰ ক্ষেত্ৰত, যদি অধ্যাপকসকল মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ৰ অধ্যাপকসকলক যদি তেওঁলোকে পদোন্নতি লাগে তেনেহ'লে তেওঁলোকৰ পদোন্নতিৰ ক্ষেত্ৰত কিছুমান নিয়ম আছে, শিক্ষা বিভাগৰ কিছুমান নিয়ম আছে, আৰু সেই নিয়ম অনুসৰি দুটাকৈ লেখা প্ৰকাশ হ'লে তেওঁ 5.5 নম্বৰ তেওঁ পায়, 5 নম্বৰ পদোন্নতিৰ বাবে পায়। গতিকে এনেধৰণৰ কুম্মিলক বৃত্তিৰ আশ্ৰয় লয় ডক্টৰ শফিকুৰ ৰহমান নামৰ যিজন ভূগোল বিভাগৰ গুৱাহাটী কলেজৰ অধ্যাপক আছে, তেওঁৰ নেতৃত্বত 2500 টকাৰ পৰা 10,000 টকালৈকে লেখা বিচৰা হৈছে। আৰু লেখকসকলৰ যিসকল সুযোগ সন্ধানী লেখক আছে বা অধ্যাপক পদৰ প্ৰত্যাশী, তেওঁলোকে এই শফিকুৰ ৰহমানৰ সহায় লৈ নিজৰ লেখা, আনৰ লেখা নিজৰ নামত তেওঁলোকে ছপা কৰি ISBN জাৰ্নেলত প্ৰকাশ কৰি তেওঁলোকে নিজৰ চাকৰিৰ বাবে চেষ্টা কৰিছে অথবা পদোন্নতিৰ বাবে চেষ্টা কৰিছে। এটা ভয়ংকৰ কেলেংকাৰী হৈছে, এই বৌদ্ধিক কেলেংকাৰী অসমৰ বাবে অতি লজ্জাজনক বিষয়। কাব্যৰসীৰ লেখা চুৰ কৰাটো আটাইতকৈ লজ্জাজনক বিষয়, আৰু তেওঁলোকৰ যি ধৃষ্টতা সেয়া কিন্তু মানিব লাগিব। কাৰণ তেওঁলোকে কাব্যৰসীৰ দৰে এজন লেখক, অমর্ত্য সেনের দ্বারে এজন বিশ্ববিখ্যাত অর্থনীতিবিদর লেখা চুর করে আনি অবিকল রূপত ফ্রেম নামের এখন জার্নেল প্রকাশ করেছে ISBN-ত। আর এই ফ্রেম নামের জার্নেল দুজন ব্যক্তি ত্রিদীপ দত্ত আর কাব্যশ্রী ভূঞা, এই দুগৰাকী লোকৰ নামত প্রকাশ করেছে। তাৰপিছত পরবর্তী সময়ত যদি অধ্যাপকৰ চাকরি কি করে আমি এই মুহূর্তে গম নাপাও, কিন্তু পরবর্তী সময়ত হয়তো এনেকুৱা ধৰণৰ সুবিধা লব। কারণ যেহেতু ISBN-ত লেখা প্রকাশ হলে তার যথেষ্ট ভ্যালু থাকে বা তার যথেষ্ট সুবিধা হয় পরবর্তী সময়ত। গতিকে এই যে হৈছে, আমি আমার হাতত পৰা তথ্য অনুসৰি এজন লেখকৰ পৰা 2500 টকাৰ পৰা 10,000 টকা পর্যন্ত লৈছে লেখাৰ বাবদ। আৰু সেই লেখাসমূহ লেখকে জমা দিয়াৰ পিছত ফ্ৰেম নামৰ এই ISBN-ৰ জাৰ্নেলখনত তেওঁলোকে প্ৰকাশ কৰিছে। আৰু ডক্টৰ শফিকুৰ ৰহমানৰ নেতৃত্বত, তেওঁৰ সম্পাদনাত সৰ্বস্বত্ব তেওঁ ৰাখিছে গ্ৰন্থখনৰ, জাৰ্নেলখনৰ। আৰু তেওঁৰ যিটো এটা বেআইনী কাৰ্য তেওঁ, কাৰণ তেওঁ কোনো ধৰণৰ আগতীয়া অনুমতি নোহোৱাকৈ আনৰ লেখা অবিকল ৰূপত প্ৰকাশ কৰিছে, ই এটা অপৰাধ। গতিকে এনেধৰণৰ কাম কৰি একাংশ অধ্যাপক অধ্যাপিকাক সহায় কৰাৰ চলেৰে তেওঁলোকে ধনৰ এক প্ৰকাৰ তেওঁলোকে লুণ্ঠন চলাইছে, আৰু কুম্ভিলক বৃত্তিৰে আনৰ লেখা নিজৰ নামত ছপা কৰি তেওঁলোকে বাট প্ৰশস্ত কৰিছে পদোন্নতি অথবা চাকৰিৰ বাবে। আপোনালোকে মনত ৰাখিব যে সাগৰতলীৰ শংখ
অসমৰ সাহিত্য জগতৰ বাবে এখন অতি গুৰুত্বপূৰ্ণ গ্ৰন্থ এই গ্ৰন্থখনত বহুকেইজন লেখকে বহুকেইটা প্ৰবন্ধ আছে আৰু যি প্ৰবন্ধ ডক্টৰ হীৰেণ গোহাঁইদেৱৰ সম্পাদনাত ইয়াত সংকলিত হৈছে হীৰেণ গোহাঁইদেৱে এজন বিশিষ্ট বুদ্ধিজীৱী এজন বিশিষ্ট ব্যক্তি এজন বিশিষ্ট লোকে তেওঁ নিজেও সাহস কৰা নাই কবি নীলমণি ফুকনদেৱৰ লেখাত হাত ফুৰাবলৈ সাহস কৰা নাই বা তেওঁ হাত ফুৰোৱা নাই তেওঁ নিজে লিখি দিছে গ্ৰন্থখনত আপোনালোকে চাব পাৰিব কিন্তু তাৰপিছতো শফিকুৰ ৰহমানৰ নেতৃত্বত শফিকুৰ ৰহমানে প্ৰেম নামৰ এই ISBNখনত অবিকল ৰূপত ত্ৰিদীপ দত্তৰ নামত ছপা কিয় কৰিলে বা তেওঁলোকে জনা নাছিল নেকি এনেকুৱা ধৰণৰ কথাই যথেষ্ট প্ৰসংগ উত্থাপন হৈছে কাৰণ এই যি কুম্ভিলক বৌদ্ধিক কুম্ভিলকৰ বৃত্তি আৰম্ভ হৈছে অসমত এয়া নিশ্চয়কৈ ভাল কথা নহয় কাৰণ হয়তো বহু বিখ্যাত লেখক বহু বিখ্যাত শিক্ষাবিদৰ লেখা চুৰ কৰি এনেকৈ হয়তো বহুতে হয়তো এনেধৰণৰ ব্যৱসায় আৰম্ভ কৰাৰ এটা বাট মোকলাইছে ডক্টৰ শফিকুৰ ৰহমান নামৰ গুৱাহাটী কলেজৰ ভূগোল বিভাগৰ অধ্যাপকজনে কাৰণ এই সম্পৰ্কত আমাৰ হাতত যি তথ্য আছে আমাৰ তথ্য আমি আপোনালোকক দেখুৱাইছোঁ স্ক্ৰীণত যে দুইখন গ্ৰন্থতে অবিকল ৰূপত আপোনালোকে দেখিছে স্ক্ৰীণত কেনেধৰণে দুইখন গ্ৰন্থতে গোটেই লেখাটো একেলগে আনি অবিকল ৰূপত ছপা কৰিছে তেওঁলোকে আৰু ইয়াক আচলতে প্লেগাৰিজিম বুলি কোৱা যায় প্লেগাৰিজিম বুলি এটা শব্দ আছে আচলতে প্লেগাৰিজিম বুলি ক'লে সহজ ভাষাত ক'বলৈ গ'লে হ'লে আনৰ লেখা যদি কোনো লোকে চুৰ কৰি আনি তেওঁ নিজৰ নামত ছপা কৰে তেতিয়াহ'লে এইটো প্লেগাৰিজিম বুলি কোৱা যায় বা ধৰি লওক তেনেকুৱা ধৰণৰ যদি কোনো কাৰ্য হয় তেতিয়াহ'লে ইয়াক প্লেগাৰিজিম বুলি কোৱা যায় কিন্তু তাত এটা কথা আছে যদিহে 10% মিল থাকে কোনো লেখকৰ লেখাৰ সৈতে তাৰ যদি কিছু সাদৃশ্য থাকে বা তাৰ অবিকল মিল থাকে 10% তেনেহ'লে সেই লেখা প্ৰকাশ কৰাত আপত্তি নাই কিন্তু 10% অধিক আনৰ লেখা নিজৰ নামত প্ৰকাশ কৰিব নোৱাৰিব সেয়া এটা নিয়ম আছে আৰু যাক প্লেগাৰিজিম বুলি কোৱা হয় কিন্তু ইয়াত দেখা গ'ল যে প্ৰেম নামৰ যিখন মেগাজিন এই মেগাজিনখনত দেখা গ'ল অবিকল ৰূপত প্ৰতি দুইজন লেখকৰে লেখা অবিকল ৰূপত ইয়াত ছপা কৰিছে আৰু লেখকৰ কোনো অনুমতি নাই আৰু এই সম্পৰ্কত শফিকুৰ ৰহমানক যেতিয়া যোগাযোগ কৰা হৈছিলে তেওঁ সেই সম্পৰ্কত কিন্তু কোনো মন্তব্য নিদিলে যিহেতু তথ্য প্ৰমাণ সকলোৰে হাতত আহি পৰিছে এইখন আমি দেখুৱাইছোঁ আপোনালোকক উৎকল ইউনিভাৰ্চিটিয়ে প্ৰকাশ কৰিছিলে জাৰ্নেল ইয়াত ডক্টৰ অমৰ্ত্য সেনৰ লেখাটো আছে 2001 প্ৰকাশ কৰিছিলে তেওঁ লিখিছিলে লেখাটো ঠিক একেদৰে সাগৰতলী শংখখনত হুবহু আছে ডক্টৰ নীলমণি ফুকনদেৱ কবি নীলমণি ফুকনদেৱৰ লেখাটো ইয়াত আছে তাৰপিছত আমি যেতিয়া দেখিছিলোঁ যে ফ্ৰেম নামৰ এইখন শফিকুৰ ৰহমানে প্ৰকাশ কৰা এইখনতো তেওঁ অবিকল প্ৰকাশ কৰিছে গতিকে নিশ্চয়কৈ এই যি কুম্ভিলক বৃত্তি আৰম্ভ হৈছে অসমত এনেধৰণৰ ঘটনা পূৰ্বে হোৱা নাছিল কিন্তু এইবাৰ প্ৰথম দেখা গৈছে যে নিজৰ নামত আনৰ লেখা ছপাই তেওঁলোকে চাকৰি বা পদোন্নতিৰ বাট প্ৰশস্ত কৰিছে সমান্তৰালভাৱে ডক্টৰ শফিকুৰ ৰহমানে 2500 পৰা 10,000 বহু লোকৰ পৰা লেখা প্ৰকাশ কৰাৰ বাবদ সংগ্ৰহ কৰাৰ এখন বজাৰ খুলিছে বুলি গম পোৱা গৈছে এই ক্ষেত্ৰত গুৱাহাটী মহাবিদ্যালয় বিভাগীয়ভাৱে তেওঁলোকে কি কৰ্তৃপক্ষই কি ব্যৱস্থা লয় শফিকুৰ ৰহমানৰ ওপৰত সেই সম্পৰ্কে ৰাইজে নজৰ ৰাখিব আমি প্ৰতিটো তথ্য আপোনালোকক জনাই যাম আমি তীক্ষ্ণ দৃষ্টি ৰাখিম যাতে বৰেণ্য কবি নীলমণি ফুকনদেৱৰ কবিতা চুৰ কৰা বিশ্ববিখ্যাত অৰ্থনীতিবিদ অমৰ্ত্য সেনৰ লেখা চুৰ কৰা বা এনেধৰণৰ কুম্ভিলক বৃত্তিত জড়িত হৈ থকা প্ৰতিজন লোকৰ তথ্য আমি আপোনালোকক জনাই যাম আমাৰো অনুসন্ধান থাকিব পৰৱৰ্তী সময়ত আমি আপোনালোকক দি যাম ইয়াৰ প্ৰতিটো তথ্য ধন্যবাদ